লোকসভাত গৃহীত হ'ল মটৰ ভেহিকলছ এমেণ্ডমেণ্ট বিল 2019। এই যান বাহন আইন উলংঘন কৰিলে আমি আগৰ সময়তকৈ 5 গুণ বেছি জৰিমনা ভৰিব লাগিব। এতিয়া কি কি জৰিমনা ভৰিব লাগিব সেই আমি আমাৰ এক প্ৰতিবেদন গাড়ী চলালে ধৰিব লাগিব 10,000 টকা জৰিমনা, গাড়ী চলালে ভৰিব লাগিব 5,000 টকা জৰিমনা, হেলমেট পৰিধান নকৰাকৈ গাড়ী চলালে ভৰিব লাগিব 1,000 টকা জৰিমনা, ৰেচ ড্ৰাইভিং কৰিলে 5,000 টকা জৰিমনা, লাইচেন্স অবিহনে গাড়ী চলালে 5,000 টকা জৰিমনা, নাবালক গাড়ী চলালে 25,000 টকা জৰিমনা ও 3 বছৰ জেইল, গাড়ী মালিক তথা অভিভাৱকৰ ছিট বেল্ট নলগালে 1,000 টকা জৰিমনা, যোগ্যত অবিহনে গাড়ী চলালে 10,000 টকা জৰিমনা, গাড়ী পাৰ্মিট নাথাকিলে 10,000 টকা জৰিমনা, অভাৰলোডিং হে